হয় মই বৰ্তমান উপস্থিত আছো এখন ধাননি পথাৰত আৰু এতিয়া ধাননি পথাৰত এতিয়া ব্যস্ত হৈ পৰিছে দাৱানীসকল ধান ৰোৱাত আৰু আজিৰ দিনটোত এক ব্যক্তিক্ৰমী দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ টাইমেটৰ দৰ্শকসকলক আৰু মই বৰ্তমান উপস্থিত আছো মাজুলীৰ এখন ধাননি পথাৰত আৰু ধাননি পথাৰত এইবাৰ দাৱানী হৈ আহিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আমি দেখুৱাইছোঁ মেৰাগড় 90 পোষ্টৰ মাধ্যমিক বিদ্যালয়ৰ এক প্ৰশংসনীয় পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে এতিয়া সোণগুটি চপোৱাৰ সময় আৰু সোণগুটি চপোৱাৰ সময়তেই ভিন্ন প্ৰান্তৰ কৃষি প্ৰধান ৰাজ্য কৃষি প্ৰধান যিসকল লোক সেই লোকসকল এতিয়া ব্যস্ত হৈ পৰিছে ধান কটাক লৈ আৰু এতিয়া ধাননি পথাৰত কাঁচিৰ শব্দ শুনা গৈছে আৰু এই মুহূৰ্তত ধাননি পথাৰত এতিয়া এনেধৰণেই এশৰো অধিক ছাত্ৰীয়ে এনেধৰণে এতিয়া তেওঁলোকে ধান দোৱাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে মাজুলীৰ মেৰাগড় নাৰায়ণদেৱ পোষ্টৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰীসকলে এক প্ৰশংসনীয় পদক্ষেপ বিদ্যালয়খনৰ এক ব্যক্তিক্ৰমী পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে দেখুৱাইছোঁ এনেধৰণে তেওঁলোকে ধান দোৱাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আৰু মাজুলীৰ এনেধৰণে মেৰাগড় নাৰায়ণদেৱ পোষ্টৰ মাধ্যমিক বিদ্যালয়ৰ যিসকল ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে এতিয়া এনেধৰণেই তেওঁলোকে ধান দোৱাত এতিয়া তেওঁলোক ব্যস্ত হোৱা পৰিলক্ষিত হৈছে তেওঁলোকৰ বিদ্যালয় শিক্ষাৰ বাহিৰেও এতিয়া এনেধৰণেই ধান দাবলৈ তেওঁলোকক লৈ অহা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি সামগ্ৰিকভাৱে দৃশ্যাংশ দেখুৱাইছোঁ কিয়নো এতিয়া সোণগুটি চপোৱাৰ সময় আৰু যিসকল কৃষি প্ৰধান যিসকল লোক সেই লোক কৃষিৰ যি লগত জড়িত যিসকল লোক সেই লোকসকল এতিয়া ধান দোৱাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে আৰু তেনে ক্ষেত্ৰতেই মাজুলীৰ মেৰাগড় নাৰায়ণদেৱ পোষ্টৰ মাধ্যমিক বিদ্যালয়ৰ যিসকল ছাত্ৰী সেই ছাত্ৰ ছাত্ৰীসকলে এতিয়া এনেধৰণেই পথাৰত এতিয়া ধান দোৱাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে বিদ্যালয়ত এগৰাকী ছাত্ৰী আছে মই তেওঁৰ পৰা জানিব বিচাৰিম ভণ্টি চাওঁ এইফালে অকণমান যদি চাই দিয়া সুবিধা হ'ব তুমি কোন শ্ৰেণীত পঢ়ি আছা মই নৱমান শ্ৰেণী ছাত্ৰী নৱমান শ্ৰেণীত পঢ়ি আছা কেনেকুৱা লাগিছে আজি তুমি ধান দাবলৈ আহিছা কিমান গৰাকী আহিছা তোমালৈ আমাৰ 60-70 মানে আহিছে ছাত্ৰ ছাত্ৰী মোৰ ধান দাই ভালেই লাগিছে কিয়নো অসমৰ ছাত্ৰ ছাত্ৰী সকলো মানুহেই আমাৰ কৃষিৰ লগত জড়িত মাজুলী সেইবাবে মোৰ বহুত ভাল লাগিছে বহুত ভাল লাগিছে আগতে ধান দাইছেনে নাই এবাৰ প্ৰথম নাই আগতে দাইছোঁ কিন্তু এইভাৱে স্কুলৰ ফালৰ পৰা আহি পোৱা নাই এবাৰ প্ৰথম আহিছোঁ হয় তুমি কোন শ্ৰেণীত পঢ়ি আছা মই নৱমান শ্ৰেণীত পঢ়ি আছোঁ কেনেকুৱা লাগিছে মোৰ ভাল লাগিছে চব আহিছে ছাত্ৰ ছাত্ৰীসকল আহিছে ঘৰত কিজানি কোনোবাই ধান দাই পোৱা নাছিলে ছাৰসকলে ইয়াত শিকাইছে মোৰ আৰু ভাল লাগিছে আনন্দিত হৈছোঁ আগতে ধান দাইছেনে নাই এবাৰ প্ৰথম আগতে মই ধান দাইছোঁ এনেকৈ মানে ক্লাছৰ ফালৰ পৰা আজি প্ৰথম দাইছোঁ স্কুলৰ ভাল লাগিছে নিশ্চয়কৈ এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এনেধৰণেই মাজুলীৰ মেৰাগড় নাৰায়ণদেৱ পোষ্টৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ লগতে যিসকল শিক্ষক কৰ্মচাৰী সেই শিক্ষক কৰ্মচাৰীসকলৰ এক প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব আজিৰ দিনটোত এক ব্যক্তিক্ৰমী দৃশ্যাংশ দেখা গৈছে আৰু মাজুলীৰ যিসকল লোক সেই লোকসকল কৃষিৰ লগত জড়িত আৰু কৃষিৰ লগত জড়িত লোকসকলক অকণমান সকাহ দিয়াক উদ্দেশ্যে এইসকল ছাত্ৰীক এনেধৰণে লৈ অহা পৰিলক্ষিত হৈছে বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে এতিয়া তেওঁলোকক লৈ অহা পৰিলক্ষিত হৈছে বাইদেউ আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ আপুনি হয়তো বিদ্যালয়ৰ আপুনি এগৰাকী শিক্ষয়িত্ৰী নমস্কাৰ আজি মই এই পথাৰত মানে আমাৰ মেৰাগড় নাৰায়ণদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয় সকলো ছাত্ৰ ছাত্ৰী আমি খেলপথাৰ নিচিনাকৈ আনন্দ মানে সন্মুখৰ ফিল্ডখনতে আমি ধানৰ দাবৰ কাৰণে প্ৰস্তুতি চলাইছোঁ আৰু ইতিমধ্যে দাই আছে আপোনালোকে দেখা পাইছে এই যিখিনি ছোৱালীয়ে মানে আমাৰ দাৱনী হিচাপে ধান দাব নাজানে মুঠি বান্ধিব নাজানে তেওঁলোকক মানে এইটো এটা তেওঁলোকৰ কৰ্মৰ ভিতৰত পৰে আৰু কামো যে কৰিব লাগে পথাৰৰ কামো যে শিকিব লাগে শিক্ষাৰ ফালৰ পৰা সেইকাৰণে আমি তেওঁলোকক আজি মুঠি বন্ধা আৰু ধান কেনেকৈ দাব লাগে পথাৰত সেইখিনি শিকোৱা হৈছে আমি মানে এটা আমি দেখি আছোঁ আমি আগৰ পৰা আন্দোলন কৰি আহিছোঁ ৰাস্তাত যে মানে খেদৈ খেদ বিদেশী খেদ বাংলাদেশী খেদ এনেকুৱা ধৰণৰ শব্দ এই শব্দবিলাকে আচলতে আমাক উপকাৰ নকৰে এতিয়া সোণগুটি চপোৱাৰ সময় এই সময়ছোৱাত আমাৰ বিদ্যালয়খনৰ ইচ্ছা যে আমাৰ বিদ্যালয়ৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী প্ৰতিগৰাকী ছাত্ৰীয়ে যাতে সুকলমে ধান দাব পাৰে আমি সেইমতে শিকাইছোঁ আৰু এই আপদ বিপদৰ ৰাইজৰ এইখিনি আপদৰ সময় বিপদৰ সময় সোণগুটি চপোৱাৰ সময় এই সময়ত যদি আমি তেওঁলোকক আমি নিজৰ আমাৰ কমিউনিটিক যদি আমি কিবা এটা হেল্প কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ যিটো মানে দায়িত্ব সেই দায়িত্বটো নিজৰ কিতাপৰ দায়িত্বৰ লগতে ৰাইজৰ জৰিয়তে উপকাৰ সাধিব পাৰে সেইটো আমি শিকাইছোঁ আৰু তেওঁলোকে এইখিনি আমি ধান দাইছোঁ আমি কোনো মানুহ বাছ বিচাৰ কৰা নাই আমাৰ স্কুলৰ কাষতে দুখীয়া মানুহ আৰু তেওঁলোকে এতিয়া আমাক ভাত পানী সকলোখিনি যোগান ধৰিছে যিমানখিনি তেওঁলোকে পাৰিছে আমি নিজৰ বিদ্যালয় ফালৰ পৰাও যোগান ধৰিছোঁ আৰু আমি শিকাইছোঁ কাইলৈ যাতে ৰাইজৰ বিপদ হ'লে ক'ৰবাত যেনিবা এখন পথাৰত এশজনী দাৱনী দৰকাৰ যদি আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক কয় তেওঁলোকে নিজৰ ইচ্ছামতে গৈ দাই দিব আৰু ৰাইজক সহায় কৰিব
এইটো আমাৰ ইচ্ছা যে আমাৰ বুকিজ নলেজ অলপ কিতাপৰ নলেজে সকলোকে সকলো সময়তে কাম নকৰে, গতিকে ৰাইজক সহায় কৰি এইটো হাতৰ বিদ্যাটো তেওঁলোকে ধুনীয়াকৈ শিকাইছে আৰু আমাৰ বিদ্যালয়ৰ প্ৰতিজন শিক্ষক আৰু শিক্ষয়িত্ৰী তেওঁলোকক ইয়াত সহায় কৰিছে, শিকাই দিছে আৰু তেওঁলোকে ধুনীয়াকৈ যাব পাৰিছে।